জগতৰ মাতা হৈ তুমি যি ঘৃণনীয় কাৰ্যত লিপ্ত হলা তাৰ প্ৰতিফল ভোগ কৰিবলৈ প্ৰস্তুত হোৱা। আমাৰ সৃষ্টি ধ্বংস কৰিবলৈ গৈ এতিয়া লজ্জা নিবাৰণৰ হেতু সৌ মহাসাগৰতে ডুব গৈ থাকিব লাগিব। স্পৰ্শ নকৰিবা লক্ষ্মী, তোমাৰ বায়শ্চিত্ত হ'ব লাগিব। দৈত্য হাতৰ পৰা ৰক্ষা কৰা শক্তি আজি মোৰ নাই লক্ষ্মী। দৈত্যৰ আগত মোৰ সুদৰ্শন চক্ৰও সাধাৰণ অস্ত্ৰত পৰিণত হ'ল। গতিকে তুমি দৈত্যৰ পত্নীত্ব গ্ৰহণ কৰাৰ বাহিৰে অন্য উপায় নাই লক্ষ্মী। মই উচ্চাৰণ কৰা নাই লক্ষ্মী, মই উচ্চাৰণ কৰা নাই। দৈত্যই চিঞৰি চিঞৰি সমগ্ৰ জগতবাসীৰ আগত শুনাই দিছে লক্ষ্মীয়ে তাৰ একমাত্ৰ পত্নী। গতিকে এতিয়াৰ পৰা আৰু তুমি এই বৈকুণ্ঠপুৰী শুৱনি কৰি থাকিব নোৱাৰিবা লক্ষ্মী। এই বৈকুণ্ঠপুৰী তোমাৰ বাবে চিৰদিনৰ বাবে ৰুদ্ধ হৈ গ'ল। তুমি চৰিত্ৰহীনা। চৰিত্ৰহীনা নহয় প্ৰভু, ক্ষমা কৰাৰ প্ৰশ্নই নাহে লক্ষ্মী। তুমি দৈত্যৰ পত্নী আৰু সেইবাবে মই আজি তোমাক পৰিত্যাগ কৰিছো। গর্বিত নারীর উপযুক্ত শাস্তি হয়েছে লক্ষ্মী। প্রভু কি অবস্থা হবো প্রভু, কি অবস্থা হবো। স্বর্গ মধ্য পাতাল তিনিও লোকত লুকাই থাকিও তুমি দৈত্যৰ হাতৰ পৰা হাৰি থাকিব নোৱাৰিবা, যিহেতুকে তুমি তাক অমৰত্ববৰ্তী সৃজন কৰিছা লক্ষ্মী। যদি তুমি সতীত্ব ৰক্ষা কৰিব বিচাৰিছা আৰু যদি তুমি জগতৰ মাতা হৈ থাকিব বিচাৰিছা তেন্তে তোমাৰ বিলুপ্তি সাধন কৰিবই পলম নকৰিবা লক্ষ্মী, আৰু পলম কৰিলে এক ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব লাগিব। যথা ধৰ্ম তথা জয়, যাক তুমি
বুদ্ধিহীনা নারী বুলি হেয় জ্ঞান কৰিছিলা সেই সৰস্বতী আজি তোমাৰ এনেকুৱা অৱস্থা কৰিলে তিনি কল্প ধৰি তুমি ঔ মহাসাগৰতে ডুব গৈ থাকিব লাগিব সময়ত মই তোমাক কৰিম উদ্ধাৰ প্ৰভু মই জীয়াই থাকিব নিবিচাৰো প্ৰভু আপোনাৰ সুদৰ্শন চক্ৰই মোৰ মন্দ ছেদন কৰি মহাসাগৰত উটুৱাই দিয়ক মই তাকেই কামনা কৰিছো প্ৰভু মই তাকেই কামনা ততেই লক্ষ্মী হৈ এই বৈকুণ্ঠ পৰিশোধনী কৰিব লাগিছিল কিন্তু ভাগ্যৰ কি বিৰম্বনা লক্ষ্মী তোমাক অকালতে হেৰুৱাব লগা হোৱাত মই মোৰ মান্তিক বেজাৰ পাইছো মোৰ হৃদয় ভাগি চুৰমাৰ হৈ গ'ল লক্ষ্মী হৃদয় বৈকুণ্ঠপুৰী কিছুদিন ৰব খালী হৈ চোৱাৰ আগতে কৈ থৈ যাওঁ দৈত্য অমৰ নহয় লক্ষ্মী সি কোনোবা তাৰ একেই আকৃতিৰ প্ৰাণীৰ হাততেই মৃত্যু হ'ব লক্ষ্মী আহিলো স্বামী মই আহিলো লক্ষ্মী মই চকুৰে একো নেদেখাই পৰিছো প্ৰভু মোৰ জ্ঞান শূন্য হেৰাই গৈছে মোৰ কি হৈছে প্ৰভু
মোর কি হইছে? পলম নকরিবা লক্ষ্মী, তোমার সমস্ত শরীর পাপে আগুৰি ধৰিছে। তুমি সৌ সাগৰৰ ফালে মূৰ কৰি দৌৰ মাৰা, পাছলৈ উভতি নাচাবা লক্ষ্মী, পাছলৈ উভতি নাচাবা। প্রভু, প্রভু, জোয়ার আগতে আমাকে সেৱা কৰিব গ্ৰহণে। লক্ষ্মী লক্ষ্মী,